নমস্কাৰ, মই হলো নিপুমণি। জয় হিন্দ, জয় জগতগুৰু শ্ৰীমন্ত শংকৰ। নমস্কাৰ, মই হলো নিপুমণি। জ বা জেড এই শব্দটো মোৰ মুখৰ পৰা বেছিকৈ শুনা পাব। জয় জগতগুৰু শ্ৰীমন্ত শংকৰ, জয় জুবিন দা, জয় আই অসম, জয় হিন্দ। গতিকে মই নিপুমণি আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি জুবিন চৰ্চা। 12-13 বছৰ ধৰি যিহেতুকে জুবিন দাক বুকুৰ মাজত ৰাখিছোঁ, সেয়েহে আজি এনেকুৱা এটা দিনত আহি উপস্থিত হৈছোঁহি য'ত ডি মানে দাদা, সেই দাদাৰ সকলোখিনি লৈ জুবিন দাৰ A to Z, জেডটো যিহেতুকে মই হিন্দী গান এটাহে বিচাৰি পাওঁ। জুবিন দাৰ A পৰা জেডলৈকে মই কিমান গান আছে সকলোখিনি চালোঁ। এই জুবিন দাৰ এই জেড গানটোৱে হ'ল ৰৈ ৰৈ বিনালে। তে আহক আজি আমাৰ জুবিন দাৰ এই জুবিন চৰ্চা আৰম্ভ কৰোঁ। ৰৈ ৰৈ বিনালে, নিশায়ে বিনালে, ৰাতিপুৱাবলে কিমান পৰ, ডাৱৰে ডাৱৰে এন্ধাৰে চিপাৰে, জেউতি লুকালে অসীমত। নভবা কথাবোৰ হঠাতে হয় চাগে, পায়ো হেৰুৱালো বুজি পোৱাৰ আগতে। ৰৈ ৰৈ বিনালে, নিশায়ে বিনালে, ৰাতিপুৱাব কেতিয়া। তেখেতৰ দৰে হ'ব নোৱাৰোঁ। মই A পৰা জেডলৈ, জেডত এইটো গানে শেষ গান, আৰু যিহেতুকে সৃষ্টি নহয় জুবিন দাৰ মুখেৰে, গতিকে এইটোৱে শীৰ্ষক গীত বুলি মই আপোনালোকৰ বাবে লৈ আনিলোঁ। আৰু A to Z মানে তাৰ মাজৰখিনি আপোনালোকক ABCD কৰি সকলোখিনি কৈ যাম। যদি মোক ৰাস্তাত কোনোবাই লগ পাই কয় জুবিন দাৰ গান এটা গোৱা, ইয়াত মই লিখি থৈছোঁ জুবিন দাৰ গান এটা গোৱা, তেতিয়া মই হ'লোঁ জুবিন দাৰ আজি 12-13 বছৰ ধৰি ষ্ট্ৰাগল কৰি আছোঁ, মানে সংগীত যাত্ৰা অব্যাহত ৰাখিছোঁ। A পৰা জেডলৈ মাথাত সোমাব চেষ্টা কৰিছোঁ। গানটো সিফালে গুচি গৈছে। গতিকে গান এইফালৰ পৰা সিফালে A to Z গান মোৰ এইফালৰ পৰা এইফালে পাৰ হৈ গৈছে। গতিকে আপোনালোকক শুনাই যাম। আপোনালোকে হয়নে নহয় বা আপুনি শুনিছেনে নাই কমেণ্ট কৰি জনাব। আৰু যিহেতুকে মোক আধা বাটত যদি কোনোবাই কয় বোলে জুবিন দাৰ গান এটা গোৱা, তে মই কি গাম? মইতো চিধাকৈ গান এটা ফটককৈ গাই দিব নোৱাৰোঁ। গতিকে গান গাৰেতি গোৱানা মা, গানবোৰ সৰু সৰুকৈ গাম যাতে ভিডিঅ'টো বেছি দীঘল নহয়। এটা কথা কোৱানা, সুধি মোক চোৱানা, মই তোমাৰ নহয় নে নহয়। এনেকৈ চলি আছে যিহেতুকে এতিয়া গোৱা, মই এতিয়া আপোনালোকক এটা জুবিন দাৰ গান গাই শুনাম, যোনটো গান আজি বহু বছৰ আগতেই মুখস্থ কৰিলোঁ আৰু হৃদয়ত বাস কৰিছে। সেই গানটিয়ে এইটোৰ লগত সম্পৰ্ক আছে সেই গানটো, সেইকাৰণে আজি মই হাততে লৈ আছোঁ, কিন্তু আপোনালোকক বজাই শুনাব চেষ্টা কৰিম। আহক মই এটা 5 মিনিটৰ পেটাৰ্ণ এটা বজাই লওঁ। সেই পেটাৰ্ণটোত মই কেইটা গান জুবিন দাৰ গাব পাৰোঁ চেষ্টা কৰোঁ। ৱেইট। তোক বৰ ভাল পাওঁ দেহি, হেৰুবাহি তোক বৰ ভাল পাওঁ দেহি, তোৰ সুৰৰ
মাৰাতি হেৰুবাহি তোক বৰ ভাল পাওঁ দেখি যাওঁ বাটি মান তোৰ কাষলৈকে গানবোৰ সৰু সৰুকৈ গাওঁ এইটো আজি মই গাই দিছোঁ আহে বানাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ থাকে বা নাথাকে শাওনৰে ঢল তুমি মৰমৰে লৈ দুপাখি মেলি কমিলে আহি দিয়ে বানি দিয়ে ফাগুনৰে খবৰ তুমি ৰোৱা যেন মোলৈ কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব মোৰ জুবিন দাৰ প্ৰতি থকা ভিতৰত যিখিনি মৰম আছিল সেয়ে কিনো কম তেখেতে যিহেতুকে অন্তৰত বাস কৰিছিল মিউজিকটো অফ কৰি লওঁ এইটো আপোনালোকক গাই শুনালোঁ বি চি ডি এনেকৈ বহুত আছে জেডটো গাইছোঁ ৰৈ ৰৈ বিনালে আৰু যিহেতুকে জুবিন দা আমাৰে সম্পদ জুবিন দাক ন্যায় লাগে সেয়ে জয় জুবিন দা আমাৰে শিৰোমণি মধুময় হৰি নাম গলৰ মণি হৰি ৰাম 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 আকাশে বতাহে জুবিন দাৰ গান জয় জুবিন দা।